তাই বৰ ভাল ছোৱালী দেউতা। ভাল বেয়া মই সেইটো কথা সোধা নাই। তোৰ কি ল'ৰা বন্ধু নাই নেকি? আছে, ঢেৰ আছে। তেনেহ'লে আকৌ ছোৱালী কথা নিয়োগ কৰ যে। ছোৱালী মানুহজনী অকলে অহা যোৱা কৰিবলৈ অসুবিধা হয়, সেইবাবে মোৰ লগত আহে। তোক মই মানুহ অনা নিয়োগ কৰিবলৈ বাইক কিনি দিয়া নাই। তাই দুখীয়া ঘৰৰ ছোৱালী, অহা যোৱা কৰিবলৈ মই মোক ধনী দুখীয়াৰ বিৱৰণ দিব নালাগে। এই অঞ্চলৰ প্ৰতিটো মানুহক মই ভালদৰে চিনি পাওঁ। মই ভাবোঁ মই একো ভুল কৰা নাই। কি ক'লি? বৌয়ে কথাবোৰ জানিও লুকুৱাবলৈ বিচাৰিছে নে নজনাৰ ভাও ধৰিছে? তুমি মোক তেনেকৈ ক'লা যে তাই মোৰ ছোৱালী, তাৰ প্ৰতি মোৰ কি চিন্তা নাই? হয় না হাজির।